বন্ধু অকল স্বাগতম জানাইছো বহুত দিন পিছত মোর অন্য এটা নতুন ভিডিও লৈ। আজির এই ভিডিওটো মই দেখুৱাম যে কেনেদৰে আপোনালোকে অনলাইনতে পেন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব। অৰ্থাৎ আপোনালোকৰ যদি কোনো কামত পেন কাৰ্ডৰ প্ৰয়োজনীয় হৈছে আৰু আপোনালোকে বিচাৰিছে যে যিমান সোনকালতে পাৰে পান কাৰ্ডটো বনাবলৈ, তো আপোনালোকে এই ভিডিঅ'টো চালে গোটেই বিষয়বস্তু গম পাই যাব আৰু আপোনালোকৰ পেন কাৰ্ডটো মাত্ৰ 15 মিনিটৰ ভিতৰত আপোনালোকে আবেদন কৰি ওলাই ল'ব পাৰিব। গতিকে আপোনালোকে পেন কাৰ্ডটো অনলাইন কেনেদৰে আবেদন কৰিব আৰু কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব এই গোটেই বিষয়বস্তু মই এই ভিডিঅ'টোত আলোচনা কৰিছোঁ। গতিকে ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাই থাকিব আৰু আমাৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো অলপ প্ৰেছ কৰি দিব যাতে নতুন নতুন আপডেটসমূহ আপোনালোকে পাই থাকে। গতিকে টাইম ৱেষ্ট নকৰি ব্লগ আৰম্ভ কৰোঁ। পান কাৰ্ড এপ্লাইৰ কাৰণে আপোনালোকে incometax.gov.in এই ৱেবছাইটখনলৈ আহিব লাগিব। এইখন ৱেবছাইটত আহিলে আপোনালোকে এণ্টাৰফেচখন এনেকুৱা পাব, ইয়াত চাব পাৰে আপোনালোকৰ এণ্টাৰফেচখন এনেকুৱা খোল খাই যাব হোম পেজত। ইয়াত আপোনালোকে কেইবাটাও অপশ্যন পাইছে, যদি আপোনালোকে পেন কাৰ্ডৰ লগত আধাৰ লিংক কৰা নাই তেনেহ'লে আপোনালোকে লিংক আধাৰত ক্লিক কৰি ইয়াত পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডটো লিংক কৰাই ল'ব পাৰে, বা অন্যথা আপোনালোকৰ যদি কোনো টেক্স পে' কৰিবলগীয়া আছে তেনেহ'লে টেক্স পে' কৰিব পাৰে। আপোনালোকৰ পেন কাৰ্ড যদি ভেৰিফাই কৰিব বিচাৰে ভেৰিফাই কৰিব পাৰে। অন্যান্য বহুত কেইটামান অপশ্যন আছে, যদি আপোনালোকে পেন কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাইছে আৰু সেইটো আপোনালোকৰ লিংক হৈছে নে নাই ষ্টেটাছ চেক কৰিব বিচাৰিছে, সেইকেইটা আপোনালোকে লিংক আধাৰ ষ্টেটাছত ক্লিক কৰি কিনে আপোনালোকৰ ষ্টেটাছটো চেক কৰি ল'ব পাৰে। অন্যথা যদি অন্যান্য কিবাকিবি জানিব বিচাৰে ইয়াত চাই ল'ব পাৰে আপোনালোকে। ইয়াৰ পিছত আপোনালোকে চাইছে ইনষ্টেণ্ট ই পেন, তো ইনষ্টেণ্ট ই পেনত ক্লিক কৰি আপোনালোকে পেন কাৰ্ডৰ অপশ্যনটোলৈ যাব পাৰে। ইয়াত ক্লিক কৰাৰ লগ লগ আপোনালোকে চাইছে যে এখন নতুন পেজ অ'পেন হৈ গৈছে। ইয়াত লিখা আছে ই পেন ফেচিলিটি ইজ ফৰ এলাউটমেণ্ট অফ ইনষ্টেণ্ট পেন অন নিয়াৰ ৰিয়েল টাইম বেচিছ ফৰ দাছ এপ্লিকেণ্ট হু প্ৰচেছ এ ভেলিড আধাৰ নম্বৰ। যিসকলে ভেলিড আধাৰ নম্বৰ গ্ৰহণ কৰিছে সেইসকল ব্যক্তিহে পেন কাৰ্ডটো বনাব পাৰিব, অৰ্থাৎ ই পেন কাৰ্ডখন। ইয়াত আপোনালোকৰ লিখা আছে, ইয়াত চাই ল'ব কি কি লিখা আছে। ইয়াৰ পিছত চাইছে গেট নিউ ই পেন, যদি আপোনালোকে নতুনকৈ আবেদন কৰিব বিচাৰিছে সেইক্ষেত্ৰত গেট নিউ ই পেনত ক্লিক কৰিব। অন্যথা যদি আপোনালোকে আবেদন কৰিছে আৰু পেন কাৰ্ডখন ডাউনলোড কৰিব বিচাৰিছে সেইক্ষেত্ৰত কণ্টিনিউত ক্লিক কৰিব পাৰে। ইয়াত মই নতুনকৈ বনাই আছোঁ যিহেতু ইয়াত গেট নিউ পেনত ক্লিক কৰিম। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে ইয়াত কিবা ৰিমাইণ্ডাৰ দিছে, এইটো আপোনালোকে চাই ল'ব। চোৱাৰ পিছত ইয়াত চাইছে 12 ডিজিটৰ আধাৰ নম্বৰটো ইয়াত এণ্টাৰ কৰিবলৈ দিছে, তো ইয়াত আপোনালোকে 12 ডিজিটৰ আধাৰ নম্বৰটো এণ্টাৰ কৰি দিব। ইয়াৰ পিছত তলত এটা চেক বক্স দিয়া আছে, এই চেক বক্সত আপোনালোকে কনফাৰ্মত ক্লিক কৰিব। মই ইয়াত আধাৰ নম্বৰটো এণ্টাৰ কৰি দিছোঁ আৰু কনফাৰ্মেশ্যন বক্সটো ফিল কৰি দিছোঁ। ইয়াৰ পিছত আপোনালোকে কণ্টিনিউত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে চাইছে অ'টিপি ভেলিডেশ্যন, ইয়াত আপোনালোকে চাই ল'ব ইয়াত কি কি লিখা আছে যদি আপোনালোকে বিচাৰিছে। তো ইয়াৰ পিছত আপোনালোকে ইয়াত এগ্ৰিমেণ্টটোত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে জাষ্ট কণ্টিনিউত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে চাইছে যে ইয়াত অ'টিপি ছেকশ্যনটোলৈ আহি গৈছে। ইয়াত আপোনালোকৰ যিখন মোবাইল নম্বৰ আধাৰৰ সৈতে ৰেজিষ্টাৰ হৈ আছে অৰ্থাৎ লিংক হৈ আছে সেই মোবাইল নম্বৰৰ এখন অ'টিপি আহিব, ওপৰত চাইছে অ'টিপিটো আহি পৰিছে। তো এই অ'টিপিটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব লাগিব। ইয়াত চাইছে যে মই অ'টিপিটো এণ্টাৰ কৰি দিছোঁ। ইয়াৰ পিছত অন্য এটা এগ্ৰিমেণ্ট দিয়া আছে, এগ্ৰিমেণ্টটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে কণ্টিনিউ বটনটো এনেবল হৈ যাব, ইয়াত আপোনালোকে জাষ্ট ক্লিক কৰিব। অ'টিপি ভেলিডেশ্যন হোৱাৰ পিছত আপোনালোকৰ আধাৰত যিটো ফটো আছিলে সেই ফটোটো আহি যাব। আধাৰৰ মতে আপোনালোকৰ নাম ডেট অফ বাৰ্থটো আহি যাব, ইয়াত চাব পাৰে। ইয়াৰ পিছত আপোনালোকে চাইছে মাইনৰ কাৰণত ছাবমিট ৰিকুৱেষ্ট ফৰ ই পান, আপোনালোকে চাইছে এইজন ব্যক্তি মাইনৰ হয়, মাইনৰ ব্যক্তি পান কাৰ্ড ইয়াৰ দ্বাৰা বনাব নোৱাৰি, গতিকে আপোনালোকৰ যদি এডাল্ট হয় 18 বছৰৰ ওপৰত হয় সেই ক্ষেত্ৰতে আপোনালোকে ইয়াত পান কাৰ্ডটো বনাব পাৰিব। ইয়াত আপোনালোকে চাই বিচাৰিলে ইমেইল এড্ৰেছ লিংক কৰাই ল'ব পাৰে, তো ইমেইল এড্ৰেছ লিংক কৰাই ল'ব। ইয়াত আপোনালোকে এড্ৰেছ চাই ল'ব, ইমেইল এড্ৰেছ এড কৰাৰ পিছত যদি আছে আপোনালোকে ইমেইল এড্ৰেছটো এড কৰি দিব, অন্যথা এৰি দিব পাৰে। ইয়াৰ পিছত আপোনালোকে চাইছে এগ্ৰিমেণ্ট দিয়া আছে, এগ্ৰিমেণ্টটো আকৌ একচেপ্ট বুলি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে চাইছে ইয়াত কণ্টিনিউ বটন আছে, এই কণ্টিনিউ বটন আপোনালোকে জাষ্ট ক্লিক কৰিব লাগিব। ইয়াত যিহেতু আপোনালোকে চাইছে যে মাইনৰ, সেইকাৰণে এইটো ছাবমিট নহয়। আপোনালোকে যদি মাইনৰ নহয় সেই ক্ষেত্ৰত আপোনালোকে ছাবমিট হৈ যাব, চাব পাৰে। ইয়াৰ পিছত আপোনালোকে ছিলেক্ট এণ্ড আপডেট পেন ডিটেইল, যদি আপোনালোকে কিবা শুধৰণি কৰিব বিচাৰে শুধৰণি কৰি ল'ব পাৰে। অন্যথা আপোনালোকে জাষ্ট ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগ লগ আপোনালোকৰ এপ্লিকেশ্যনটো ছাবমিট ছাকচেছফুল হৈ যাব। ইয়াৰ পিছত আপোনালোকে 1 ঘণ্টা 1.5 ঘণ্টামান পিছত আকৌ চেক কৰিব। চেক কৰাৰ পিছত আপোনালোকৰ পেন কাৰ্ডটো চাব, তাতে ডাউনলোড হৈ পৰিব। আপোনালোকে তাতে কেন্দ্ৰ চেক কৰিব, ইয়াত আপোনালোকে হোমতা আহি যাব। যদি আপোনালোকে নতুনকৈ পেজটো খুলিছে হোমতা অহাৰ পিছত আপোনালোকে জাষ্ট ই ইনষ্টেণ্ট ই পানত যাব। ইনষ্টেণ্ট ই পানত যোৱাৰ পিছত আপোনালোকে ইয়াত চাব চেক ষ্টেটাছ ডাউনলোড পান, তো ইয়াত আপোনালোকে ইয়াত ক্লিক কৰিব, কণ্টিনিউ কৰিব।
কন্টিনিউ করার পিছত আমাকে চাইছে আধার নাম্বার, আপনার যে আধার নম্বর দ্বারা আপনি বনাইছিলেন প্যান কার্ডটা সেই আধার নম্বরটি এন্টার করে দিব। এন্টার করার পিছত আমাকে সাবমিট ক্লিক করব। সাবমিট ক্লিক করার লগ আপনার মোবাইল ওটিপি আসবে, সেই ওটিপিটা ভেরিফিকেশন হওয়ার পিছত আমার প্যান কার্ডটা হয়েছে না আপনাকে চাব পড়বে। যদি হয়েছে আপনাকে তাতে ডাউনলোড করে লব। পিডিএফ ফাইলটা আপনাকে যিকোনো কম্পিউটার দোকানত যাই কিনে আপনাকে কার্ডত প্রিন্ট করা হবো। গতি এইখানে আসল ভিডিওটির মূল বিষয়বস্তু। গতি এইখানে মূল ভিডিওটা সমাপ্ত করলো। এন ধরনের ভিডিওবর পাই থাকবে এই চ্যানেলটা সাবস্ক্রাইব করে থব। আর ভিডিওটি অকনমানও ভাল লাগিছে তাহলে একটা লাইক করে দিব। থ্যাংক ইউ গাইজ।